Morning friends, কি খবৰ আপোনাক আশা কৰিছোঁ আমাৰ সকলোৰে ভাল আৰু আমাৰো ভালে আৰু কালি আহিবালো শিৱসাগৰৰ পৰা টোপনি ক্ষতি হৈ আহিলে পুৰা তাৰপিছত টোপনি মানে আজি ক'ত নোৱাৰ পূৰ কৰিবলৈ পাইছোঁ ৰাতিপুৱা সোনকালে উঠিব লগাই হ'ল কালি আহি অলপমান সময় শুলোঁ তাৰপিছত আকৌ ভাত চাত খাই আকৌ শুয়ে থাকিলোঁ বাৰু সোনকালে টোপনিটো এতিয়া বাৰু লাগিছে যে অলপমান পূৰ হৈছে আৰু বাদ বাকী এতিয়া হাজবেণ্ড গ'ল অফিচ ইহঁতেও স্কুল গ'ল ৰাতিপুৱা পঠাই মেলি মই বাহিৰত মানে ফুলত পানী দি আহিলোঁ এইকেইদিন নাছিলোঁ কাৰণে ফুলৰ মানে কি হৈছে বাকী মাটিত থকা ফুলবোৰতো একো নাই কিন্তু টাবত থকা ফুলবোৰ অলপ শুকাই গৈছেগৈ আৰু শুকান মানে সেইবিলাক দেখি থাকিলে নহয় মোৰ নিজৰো মানে ভাত চাত খাব মন নাযায় মানে তাহাঁতক ফাৰ্ষ্টে খুৱাই লয় এনেকুৱা টাইপৰ চ' পানী চানী দি আহি এতিয়া নিজৰ কাৰণে ৰুটি বনাওঁ নিজৰ ব্ৰেকফাষ্ট বনোৱাই নাই মই বনাই কৰি অৱশ্যে লাঞ্চটো ৰাতিপুৱাই বনাই দিলোঁ হাজবেণ্ডক টিফিন দি পঠাব লাগে আৰু বাকী ঘৰৰ অৱস্থা একদম এনেকুৱাই হৈ আছে একেবাৰে বেয়া হৈ আছে মানে এইখিনি ঠিক কৰোঁ মানে মোৰ চাগে আৰু এঘণ্টা ডেৰ ঘণ্টা লাগিব চব গোটেইকেইটা ৰুমেই বেয়া মানে এনেই নৰ্মেল যোনটো বেয়া হয় মানে শুই উঠাৰ পিছত বিচনা চিচনা পাৰা সেইটোতো হয় তাৰ বাদ বাকীও আৰু বহুত কাম আছে চুটকেছবোৰ খুলিব আছে চুটকেছবোৰ কালি মানে হাজবেণ্ডে ক'লোঁ আজি নালাগে খুলিবলৈ কাইলৈ ৰ'দত মানে মই একেবাৰে খুলিম আৰু কাপোৰ মানে পাটৰ কাপোৰবোৰ ৰ'দত উলিয়াম তেওঁ পিন্ধা শ্বেৰৱানী টেৰৱানীবোৰ ৰ'দত উলিয়াম বাকী ইহঁতৰো কাপোৰবিলাক ৰ'দত উলিয়াম সেইকাৰণে মই খোলাই নাই মই একেবাৰে খুলিম একেবাৰে জাপি ভৰাম বহুত কামেই বাকী আছে বৰ্তমান ৰুটি বনাওঁ খাই লওঁ খাই পেট পূজা কৰি কামত লাগোঁ আৰু চ' প্ৰথম ধুই দিয়া কাপোৰবোৰ মেলি ল'লোঁ মেলি লোৱাৰ পাছতে আহিছোঁ চুটকেছ খুলিবৰ কাৰণে চুটকেছত চাইছোঁ কোনবোৰ কাপোৰ ৰ'দাব লাগে কোনবোৰ ধুব লাগে আৰু কোনবোৰ একেবাৰে ইউজ কৰা নাই মানে একেবাৰে পিন্ধাই নাই চব বেলেগ বেলেগকৈ থৈছোঁ মানে ধোৱা কাপোৰবোৰ লণ্ড্ৰি বাস্কেটত থৈ দিম আজি আৰু নুধো আৰু সেইবিলাক আকৌ ৰাতি মেচিন চলাব লাগিব বাকী ৰ'দত যিবিলাক দিবলগীয়া কাপোৰ সেইবোৰ ৰ'দত দিম আৰু যিবিলাক একেবাৰে পিন্ধা নাই সেইবোৰ আকৌ মানে আলমাৰিত ভৰাই থ'মগৈ আৰু চ' যোনবোৰ ৰ'দত দিব লাগে কাপোৰ সেইবিলাক মই একেবাৰে ৰ'দলৈ নুলিয়াওঁ কাৰণ পাটৰ কাপোৰ আছে আৰু কিছুমান ডেলিকেট বস্তু আছে চ' এইখন যোনখন মোৰ ৰেলিং হয় এইখনত অলপ অলপকৈ একদম অলপ অলপকৈ ৰ'দ পৰে আৰু অলপ অলপ বতাহো দি থাকে চ' মই ইয়াতে এনেকৈ উলিয়াই দিছোঁ যাতে অলপ অলপ সিহঁতে ৰ'দ পাওক আৰু শুকাই যাওক তাৰপিছত আগফালে এখন জেগাত মোৰ ৰ'দ পৰি থাকে বহুত সময়লৈকে মই চুটকেছ যিমানবোৰ খালী হ'ল গোটেইবোৰ খুলি খুলি এনেকৈ ৰ'দত দি থৈছোঁহি তাৰমানে মোৰ সদায় এইটোৱে নিয়ম আৰু চুটকেছ ক'ৰবালৈ গ'লে মানে আহি চুটকেছ খালী কৰি চুটকেছ ৰ'দত দিয়া জোতা ৰ'দত দিয়া মানে যি যি মানে পিন্ধি গৈছে চব ৰ'দত দিয়া ধোৱা তাৰমানে এইবিলাক কৰি পেলাই তেনেকৈ ধোৱাটো ক'ৰবালৈ মানে যাবলৈ বিৰাট ভাল বস্তু জাপা থাকে আলমাৰি আলমাৰিয়ে ল'লোঁ চুটকেছত ভৰালোঁ গ'লোঁ কিন্তু আহি আনপেকিং কৰা বস্তু জেগাই জেগাই থোৱা ৰ'দত দিয়া চিজিল কৰা মানে একদম টায়াৰিং আৰু ৰুমটোৰ একদমেই অৱস্থা নাই মোৰ এতিয়া ৰুমটো চাফা কৰোঁ কাপোৰ কানি হয়তো বাহিৰত উলিয়ালোঁ তেনেকৈ চুটকেছবোৰো উলিয়াই আহিলোঁ আৰু বাকী খুচখুচীয়া বস্তু বহুত আনপেকিং কৰিব আছে মেকআপৰ বস্তু এইবিলাক কাপোৰ কানি মানে দেখি মোৰ মূৰটো ঘূৰাইছে তথাপিও কৰি লওঁ আৰু বেডৰুমটো চিজিল হৈ গ'ল এতিয়া ইহঁতৰ ৰুমটো বাকী আছে ইহঁতৰ অকল বিচনাখন পাৰিব আছে আৰু বাকী এইবোৰ চুইং মেচিনৰ গোটেই বস্তুবোৰ মই ইয়ালৈ লৈ আহিছিলোঁতো চ' এতিয়া মই ভাবিছোঁ কি গাড়ীখন আনি পেলাই এইবোৰ ভৰাই লওঁ ইয়াত মানে গাড়ীত তালৈ লৈ যাব লাগিব বুটি গ'লে আৰু এইটো ৰুমো চাফা কৰিলোঁ অলমষ্ট কৰি এইটো ৰুম চাফা কৰি মই গা ধুই বুটি গ'লে ওলাই যাওঁ আজিৰ পৰা ছোৱালী এজনী পাইছোঁ মানে কাম কৰিবৰ কাৰণে তো তাইক মাতিছোঁ চাওঁ কেনেকুৱা কামত কি কথা তাৰপিছতে কি কয় তাইকো সেই ফোন কৰি মাতিব লাগিব অলপমান তাইকো কাম চাম অলপ দেখাব লাগিব সেইকাৰণে ফটাফট গা ধুই ওলাই যাওঁ আৰু মই এঘাৰটাই বাজিলে এতিয়া আৰু কি কয় মোৰ কাম শেষ হোৱাই নাই গাটো ধুই জাষ্ট ওলাই আহিছোঁ বাকী চুটকেছবোৰ ৰ'দত দি থৈছিলোঁ যে এইবোৰ এতিয়া ভৰাম আৰু ৰ'দ গ'লগৈ আৰু পাটৰ কাপোৰবিলাকো ভৰাব আছে চ' মই কি ডিচাইড কৰিলোঁ যে মই এতিয়া দোকান নাযাওঁ এতিয়া গ'লে মই এনেও বেছি টাইম নাপাওঁ আকৌ তাৰপিছত আহিবই লাগিব চ' ছোৱালীজনীক মই ফোন কৰিলোঁ যে এতিয়া তুমি নালাগে আহিবৰ কাৰণে একেবাৰে দুটা বজাত যাওঁ এতিয়া কি কয় চাহ অলপমান খাওঁ চাহ খাই কামত লাগোঁ এইখিনি কাম গোটেইখিনি যেতিয়া মই কৰি থৈ যাম নহয় তেতিয়া কাইলৈ কাৰণে মোৰ কাম বহুত কমি থাকিব সেইকাৰণে বোলো আজি আগবেলাটো ঘৰৰ কামতে লাগোঁ ঘৰৰ কামবোৰ যদি মানে ৰেগুলাৰ কৰি থাকোঁ নহয় মানে একো তেনেকৈ কাম নোলায় কিন্তু এদিন দুদিন ক'ৰবালৈ গুচি যায় কাম ইমান বেছি ওলাই যায় নহয়
আকো আগৰ নিচিনা কৰি লবলৈ মানে বহুত কষ্ট হয় এতিয়া চুটকেছবোৰ ভৰাই আনো তাৰপিছতে মই চাহকাপ খাম আজিও মম্মা নাপালে লেট হৈ গ'ল নিজে যাই গ'লা মই আজি ভাত খোৱা চব পালো ঘৰত ঠিক আছে আমি যাওঁ বলা এতিয়া চ ভাত চাত খালো ইহঁতকো ভাত দিলোঁ ভাত খাই এতিয়াহে মই যাব ওলাইছোঁ দোকান আজি তেনেকৈ কাম নকৰোঁ জাষ্ট ছেট কৰি থৈ আহোঁগৈ কাৰণ বস্তুবোৰ মই গোটেইবোৰ লৈ আহিছিলোঁতো চিলাই মেচিন সেইবিলাক ছেট কৰি আহোঁ আৰু ছোৱালীজনীকো কাম চাম বুজাই আহোঁ তাইকো পাৰিলে এটা চাবি দি থৈ আহিম যেতিয়া তাই অলপ মোতকৈ আগত আহি দোকান চোকান খুলিব পাৰে সেইটো কাৰণে চ' এতিয়া গৈ আহোঁ আহি পেলাই আপোনালোকক লগ পাম মই বাৰ্থডে গিফ্টবোৰ আপোনালোকক দেখাম বুলি কৈছিলোঁ বাৰ্থডে গিফ্ট কি কি পালোঁ টাইমে পোৱা নাছিলোঁ বিয়াত গুচি গ'লোঁ যে চ' ঘূৰি আহোঁতে এতিয়া মই দেখাওঁ এইটো ড্ৰেছ মোক দিছে জাষ্ট এ ছেকেণ্ড চ' এইটো ড্ৰেছ মোক দিছে সুৰভিয়ে আগতেই দিলে সিহঁতে মোক গিফ্টবিলাক চ' বিৰাট ধুনীয়া কালাৰ বহুত ভাল লাগিছে মোৰ মানে পিন্ধা নাই অৱশ্যে এতিয়ালৈকে এদিনো পিন্ধিম পিন্ধিলে মই আপোনালোকক দেখাম ফটোটো ড্ৰেছটো অকণমান ইণ্ডো ৱেষ্টাৰ্ণ টাইপৰ হয় ইফালে ৰাফালো আছে আৰু ইফালে এখন দুপাট্টা টাইপৰ তাৰমানে আঁচল টাইপৰ আৰু বাট ড্ৰেছটো কিন্তু মানে মেক্সি ড্ৰেছেই হয় আৰু ভাল লাগিছে মোৰ ড্ৰেছটো তাৰপিছত নেক্সট প্লাবিতা সবতছে ফাৰ্ষ্টে মোক প্লাবিতাই গিফ্ট দিছে চ' প্লাবিতাৰ গিফ্টটো হ'ল এইটো এইযোৰ তাই মোক ছালৱাৰ দিছে জাষ্ট এ ছেকেণ্ড মই খুলি লওঁ এইযোৰ ছালৱাৰ দিছে তাই ওপৰৰ কুৰ্তিটো গ'ল্ডেন দুপাট্টাখন পূৰা ৰেড আৰু গ'ল্ডেনত আছে আৰু পেণ্টটো মানে ৰেড মেৰুণ টাইপৰ ৰেডটো হয় আৰু পিন্ধিলে বিৰাট ধুনীয়া লাগে মই এবাৰ অৱশ্যে পিন্ধি তাইক দেখুৱাইছিলোঁ চ' মোৰ ভাল লাগিছিলে চ' এইটো হ'ল প্লাবিতাৰ গিফ্ট আৰু তাৰপিছত এইডাল দিছে মোক তন্দ্ৰালীয়ে বিৰাটেই ধুনীয়া এডাল তাৰমানে একদম সৰু এটা পিচ যেনেকুৱা মই পিন্ধোঁ আৰু লগত ঝুমকা আছে অক্সিডাইজ মোৰ বহুত ভাল লাগিছে আৰু বাকী হাজবেণ্ডেতো মোক মোবাইল দিলে সেইটো মই অলৰেডি কৈছোঁ তো এইকেইটাই মোৰ বাৰ্থডে গিফ্ট বাৰ্থডে নপতাকে আৰু একচুৱেলি কি হৈছে নহয় গিফ্টটো আচলতে দামেৰে বা বস্তুৰে নহয় গিফ্ট মানে কি আৰু মৰমটো মানুহৰ আৰু মই মানে বহুত ব্লেছড ফিল কৰোঁ যে এটলিষ্ট ইমান মৰম কৰা মানুহ মোৰ আছে এৰাউণ্ড আৰু ৰিয়েলি সঁচাকৈ মোৰ বহুত ভাল লাগে মানে মই এনেও আগৰ পৰাই মেটেৰিয়েলিষ্টিক খুব বেছি নহয় মানে মোক মানে গিফ্ট দিয়ক বা নিদিয়ক বাট মোক যদি কোনোবাই নিজৰ ভেলুয়েবল টাইম দিয়ে নিজৰ মৰমখিনি দিয়ে মই তাতে তাৰমানে সন্তুষ্ট আৰু সিহঁতে যে এনেকৈ ভাবি পেলাই মোক মানে দিছে গিফ্ট মোক বহুত ভাল লাগিছে থেংক ইউ চ' মাছ প্লাবিতা সুৰভি তন্দ্ৰালী এছ কে ডি সবকে থেংক ইউ চ' মাছ